যার কারণে আমার রাজ্য বনিয়া জন্তুখিনির কোনো নিরাপত্তা নোহা হয়েছে আর শ বিঘা নয় হাজার হাজার বিঘা মাটি বেদখলকারীর কবলত পড়েছে ডিউ টু দ্য নেগলেঞ্জ অফ পাঁচ কংগ্রেস গভর্নমেন্ট ডিউ টু দেয়ার ইগনোরেন্স এন্ড ডিউ টু দেয়ার বাটারিং তেওঁলোকে এই চৰণীয়াসকলক যি বনাঞ্চলৰ মাটি বনাঞ্চল ধ্বংস কৰি তাত বিভিন্ন ধৰণৰ প্ৰজাতিৰ উদ্ভিদ কাটি লগতে বনাঞ্চলত থকা জীৱ জন্তু যি পৰিৱেশ নষ্ট কৰি আপোনাৰ নিজে দেখিছে টাউনশ্বিপ কৰি লৈছে এইবিলাক এভেকশ্যন বা উচ্ছেদ এই উচ্ছেদ কণ্টিনিউছ থাকিব আৰু চৰকাৰ এই ক্ষেত্ৰত দৃঢ় প্ৰতিজ্ঞ যে অসমত যিমান এনক্ৰোচমেণ্ট আছে এই এনক্ৰোচমেণ্ট বেদখলমুক্ত হ'ব সেইটো নিশ্চিত থাকক বিষয়পত্ৰৰ মাটি হওক বনাঞ্চলৰ মাটি হওক যি ফৰেষ্ট লেণ্ড বুলি কৈছে এইবিলাক আমি মুক্ত কৰিবই লাগিব তাত কংগ্ৰেছে কি কৈ থাকে এ আই ডি এফে কি কৈ থাকে আমি সেইবিলাক নুশুনো নাজানো এইকাৰণে নুশুনো নাজানো কাৰণ তেওঁলোকে তেওঁলোকৰ পৃষ্ঠপোষক আছিলে যে তেওঁলোকে কেতিয়াও নিবিচাৰে যে বনাঞ্চল সুৰক্ষিত হৈ থাকক সত্ৰৰ মাটি ৰিজাৰ্ভ হৈ থাকক সত্ৰৰ নামত থাকক এই কথাটো কেতিয়াও নিবিচাৰে তেওঁলোকে সদায় অসমীয়া আৰু অসমৰ যি কৃষ্টি সংস্কৃতি এই সংস্কৃতিৰ বিৰুদ্ধে আছে ইয়ে প্ৰতীয়মান হৈ পৰিছে পঞ্চায়ত নিৰ্বাচনটো হ'ব আমাৰ 2023ৰ শেষৰ কথা এটা আছে যে বিভিন্ন সময়ত আমি এটা শুনিবলৈ পাইছোঁ মানে পঞ্চায়তক ভাল ভাল প্ৰতিনিধি আমি ইলেক্ট কৰি আনিব লাগে তেতিয়াহ'লে ভাল মানুহবিলাক কিছুমানে দলীয় টিকটত বা দলীয় মানে প্ৰতীকত নিৰ্বাচন খেলিবলৈ অনীহা প্ৰকাশ কৰে সেই ক্ষেত্ৰত পঞ্চায়ত হ'ল আটাইতকৈ ডিচএডভান্টেজ অফ পাৱাৰ বুলি ক্ষমতাৰ বিকেন্দ্ৰীকৰণ তৃণমূল পৰ্যায়ৰ যিটো ষ্টেপ সেইটো হ'ল পঞ্চায়ত পঞ্চায়তত যদি আমাৰ ভাল ভাল মানুহবিলাক আহে তেতিয়াহ'লে পঞ্চায়ত ব্যৱস্থাটো শক্তিশালী হ'ব যিটো মহাত্মা গান্ধীৰ সপোন আছিল গ্ৰাম স্বৰাজ ৰাম ৰাজ্য প্ৰতিষ্ঠা হ'বলৈ নিশ্চিতভাৱে সেই ভাল ভাল ব্যক্তিবিলাক যদি আমি নিশ্চয় ইলেক্টেড কৰিব আনিব পাৰোঁ নিশ্চয় গান্ধীজীৰ সপোন বাস্তৱত পৰিণত হ'ব আৰু সেই নিমিত্তে ইয়াৰ ওপৰত কনচেনচাছ হ'ব লাগিব অল পাৰ্টি মিট হ'ব লাগিব অল পাৰ্টিৰ সিদ্ধান্ত ল'ব আৰু গোটেইখিনি কথা ইচিয়া